হ্যালো ফ্রেন্ডসকল, এম বি আসাম ইউটিউব চেনেলটিলৈ সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ। শিক্ষা বিভাগত ইতিমধ্যে বহুতো নতুন পদ মুকলি হৈছে, 10,000ৰো অধিক পদ। মুখ্যমন্ত্ৰী ডাঙৰীয়াই তেখেতৰ ফেচবুক পেজতো উল্লেখ কৰিছে যে অসম চৰকাৰে আজি পুনৰ 10,000তকৈ অধিক নতুন পদ নিযুক্তিৰ বাবে বিজ্ঞাপন প্ৰকাশ কৰিছে। শিক্ষামন্ত্ৰী ডাঙৰীয়াইও তেখেতৰ ফেচবুক পেজত উল্লেখ কৰিছে, মাধ্যমিক শিক্ষা সঞ্চালকালয়ে বিভিন্ন প্ৰাদেশিকৃত মাধ্যমিক বিদ্যালয়ৰ 1,428গৰাকী স্নাতকোত্তৰ শিক্ষক আৰু 7,249গৰাকী স্নাতক শিক্ষক কলা বিজ্ঞান হিন্দী আৰু সংস্কৃতৰ নিযুক্তিৰ বাবে বিজ্ঞাপন প্ৰকাশ কৰিছে। আৰু উল্লেখ কৰিছে, প্ৰাথমিক শিক্ষা সঞ্চালকালয় নিম্ন প্ৰাথমিক বিদ্যালয়ত 3,800গৰাকী সহকাৰী শিক্ষক আৰু উচ্চ প্ৰাথমিক বিদ্যালয়ৰ 1,750গৰাকী সহকাৰী শিক্ষক, বিজ্ঞান শিক্ষক আৰু হিন্দী শিক্ষকৰ নিযুক্তিৰ বাবে বিজ্ঞপ্তি প্ৰকাশ কৰিছে। ইচ্ছুক প্ৰাৰ্থীসকলে আজিৰ বাতৰি কাকতসমূহত বা assam.gov.in সবিশেষ জানিবলৈ পাব। আৰু শিক্ষামন্ত্ৰী ডাঙৰীয়াই সংবাদ মাধ্যমৰ আগত কি কি মন্তব্য প্ৰকাশ কৰিছে এই ভিডিঅ'টোৰ মাধ্যমেৰে মই সম্পূৰ্ণ ভিডিঅ'টো লৈ আহিছোঁ। সংবাদ মাধ্যমৰ আগত শিক্ষামন্ত্ৰী ডাঙৰীয়াই কি কি ঘোষণা কৰিছে যিসকলে চোৱা নাই সম্পূৰ্ণ ভিডিঅ'টো চাই লওক। বেছিহে আজি আমাৰ লোৱাৰ প্ৰাইমেৰী, আপাৰ প্ৰাইমেৰী, পষ্ট গ্ৰেজুৱেট টিচাৰ আৰু গ্ৰেজুৱেট টিচাৰ এই চাৰিওটা পৰ্যায়ত শিক্ষক নিযুক্তিৰ বিজ্ঞাপন প্ৰকাশ পাইছে। আৰু গতিকে মই যিসকলৰ যোগ্যতা আছে, অৰ্হতা আছে, তেওঁলোকক আবেদন কৰিবৰ কাৰণে অনুৰোধ জনাইছোঁ। আমাৰ গ্ৰেজুৱেট টিচাৰ আৰু পষ্ট গ্ৰেজুৱেট টিচাৰৰ ক্ষেত্ৰত ৰিক্ৰুইটমেণ্ট কাম টেট কাম ৰিক্ৰুইটমেণ্ট পৰীক্ষা অনুষ্ঠিত হ'ব। আৰু যিসকলে ইতিমধ্যে টেট পাছ কৰিছে, তেওঁলোকৰ ডি এল এড আছে, তেওঁলোকে আবেদন কৰিব পাৰিব এল পি টিচাৰ, ইউ পি টিচাৰৰ ক্ষেত্ৰত। ইয়াত বিধিসন্মতভাৱে সম্পূৰ্ণ নিকাভাৱে মেধাৰ ভিত্তিত বাছনি হ'ব আৰু সেইমতে নিযুক্তি হ'ব। গোটেইখিনি ৰেগুলাৰ পোষ্ট, কোনো কণ্টেক্সুৱেল পোষ্টৰ এডভাৰ্টাইজমেণ্ট হোৱা নাই। মই অৱগত হৈছোঁ, আমাৰ কিছুমান বিদ্যালয় আছিলে মিক্স মিডিয়াম, গতিকে মিক্স মিডিয়াম বিদ্যালয়খনিৰ প্ৰশাসনটো কেনেকুৱা হ'ব, কাৰণ ইতিমধ্যে আমি বড়ো এণ্ড আদাৰ ট্ৰাইবেল লেংগুৱেজৰ কাৰণে এটা পৃথক সঞ্চালকালয় কৰা হৈছে। আৰু যিখিনি মিক্স মিডিয়ামখিনি তাৰ যিটো বড়ো ছেকশ্যন, সেইটো বড়ো এণ্ড আদাৰ ট্ৰাইবেল লেংগুৱেজ ডাইৰেক্টৰেটৰ অধীনত থাকিব। আৰু অন্য যিটো অসমীয়া মিডিয়াম, সেইটো আমাৰ নৰ্মেল সঞ্চালকালয়ৰ অধীনতে থাকিব। তাত চিন্তা কৰিবলগীয়া কোনো একো প্ৰভাৱ নপৰে, কাৰণ দুয়োটা শাখাৰে শিক্ষক বেলেগ বেলেগ, এজন শিক্ষকেই নপঢ়ায়। আমি গোটেইটোৰ এটা খুব সোনকালে ইয়াৰ পৰা ঘূৰি গৈ এক বৈঠক অনুষ্ঠিত কৰি সমাধান কৰিম। শিমলুগুৰি ৰাইজে একো চিন্তা কৰিব নালাগে। বেছিহে আজি আমাৰ লোৱাৰ প্ৰাইমেৰী, আপাৰ প্ৰাইমেৰী, পষ্ট গ্ৰেজুৱেট টিচাৰ আৰু গ্ৰেজুৱেট টিচাৰ এই চাৰিওটা পৰ্যায়ত শিক্ষক নিযুক্তিৰ বিজ্ঞাপন প্ৰকাশ পাইছে। আৰু গতিকে মই যিসকলৰ যোগ্যতা আছে, অৰ্হতা আছে, তেওঁলোকক আবেদন কৰিবৰ কাৰণে অনুৰোধ জনাইছোঁ। আমাৰ গ্ৰেজুৱেট টিচাৰ আৰু পষ্ট গ্ৰেজুৱেট টিচাৰৰ ক্ষেত্ৰত ৰিক্ৰুইটমেণ্ট কাম টেট কাম ৰিক্ৰুইটমেণ্ট পৰীক্ষা অনুষ্ঠিত হ'ব। আৰু যিসকলে ইতিমধ্যে টেট পাছ কৰিছে, তেওঁলোকৰ ডি এল এড আছে, তেওঁলোকে আবেদন কৰিব পাৰিব এল পি টিচাৰ, ইউ পি টিচাৰৰ ক্ষেত্ৰত। ইয়াত বিধিসন্মতভাৱে সম্পূৰ্ণ নিকাভাৱে মেধাৰ ভিত্তিত বাছনি হ'ব আৰু সেইমতে নিযুক্তি হ'ব। গোটেইখিনি ৰেগুলাৰ পোষ্ট, কোনো কণ্টেক্সুৱেল পোষ্টৰ এডভাৰ্টাইজমেণ্ট হোৱা নাই। মই অৱগত হৈছোঁ, আমাৰ কিছুমান বিদ্যালয় আছিলে মিক্স মিডিয়াম, গতিকে মিক্স মিডিয়াম বিদ্যালয়খনিৰ প্ৰশাসনটো কেনেকুৱা হ'ব, কাৰণ ইতিমধ্যে আমি বড়ো এণ্ড আদাৰ ট্ৰাইবেল লেংগুৱেজৰ কাৰণে এটা পৃথক সঞ্চালকালয় কৰা হৈছে। আৰু যিখিনি মিক্স মিডিয়ামখিনি তাৰ যিটো বড়ো ছেকশ্যন, সেইটো বড়ো এণ্ড আদাৰ ট্ৰাইবেল লেংগুৱেজ ডাইৰেক্টৰেটৰ অধীনত থাকিব। আৰু অন্য যিটো অসমীয়া মিডিয়াম, সেইটো আমাৰ নৰ্মেল সঞ্চালকালয়ৰ অধীনতে থাকিব। তাত চিন্তা কৰিবলগীয়া কোনো একো প্ৰভাৱ নপৰে, কাৰণ দুয়োটা শাখাৰে শিক্ষক বেলেগ বেলেগ, এজন শিক্ষকেই নপঢ়ায়। আমি গোটেইটোৰ এটা খুব সোনকালে ইয়াৰ পৰা ঘূৰি গৈ এক বৈঠক অনুষ্ঠিত কৰি সমাধান কৰিম। শিমলুগুৰি ৰাইজে একো চিন্তা কৰিব নালাগে।